নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰবাৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা ৰাখিলোঁ সকলো এতিয়া পৰীক্ষা নিশ্চয় সুকলমে পাৰ হৈ গৈছে। অসম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ ৰিজাল্ট আৰু পৰীক্ষাত অনুতীৰ্ণসকলৰ মাচুল সম্পৰ্কে আমাৰ মাননীয় মুখ্যমন্ত্ৰী শ্ৰীযুত হিমন্ত বিশ্ব শৰ্মা ছাৰে কি ক'লে চাওঁচোন আহক। সুন্দৰভাৱে পৰীক্ষা হৈ আছে, আমি এমাহৰ ভিতৰত পৰীক্ষাৰ ফলাফল দিবলৈ চেষ্টা কৰিম। আৰু পৰীক্ষাৰ বাবে আমি যি মাচুল লৈছিলোঁ, যিসকল অনুতীৰ্ণ হ'ব তেওঁলোকক আমি মাচুলবিলাক উভতাই দিম। অকল উত্তীৰ্ণসকলৰ মাচুলহে আমি ৰাখিম, অনুতীৰ্ণসকলৰ মাচুল তেওঁলোকে যি যি বেংক একাউণ্টৰ পৰা আমাক দিছিলে সেই সেই বেংক একাউণ্টলৈকে আমি উভতাই দিম, যাতে তেওঁলোকৰ নোপোৱাসকলে কোনো ধৰণৰ মাচুলৰ নামত কোনো টকা খৰচ কৰিব নালাগে। এটা সুন্দৰ পদক্ষেপ। ভিডিঅ'টো ভাল লাগিলে আপোনাৰ বন্ধু বান্ধৱীসকলৰ মাজতো ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। আৰু আপুনি যদি আমাৰ চেনেলটোত নতুনকৈ আহিছে, এতিয়াও যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, বিভিন্ন সাধাৰণ জ্ঞানৰ প্ৰশ্ন উত্তৰ পাই ৰাখিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। ধন্যবাদ।